Hello friend, punarbar swagatam janalo mor onno eti video loi ki khobor akha koru apnar sokolo bhale ase aru bortoman amaro mor bhal boli kobo nori karon amar sunumono jani gaatu bhal nai sunumono ei gaatu bhal nai to hekarne imar ta bhal nahoy bar amar to aji dekhom bhabise kintu chi gorom porise tothobi aji ki dekhisa অকমান মানে ঠান্ডা পৰিছে সেকেন্ড টাইমটো বৰষুণ পৰিছে আৰু আগবেলাটো বহুত গৰম ৰদ দি একদম মানে কিন্তু সেকেন্ড টাইম এতিয়া ঠাণ্ডা পৰিছে বাৰু তথাপিও গৰমত কেন গাইছা বইল খোৱাটো খুব স্বাভাৱিক সকলোৱে চাগে বইল খাই বেছি ভাল পায় গৰমত এই মছলা চছলা বৰকৈ আমাৰো কিন্তু বইল খাই ভাল লাগে তো সেইকাৰণে মই বইলৰ এটা ৰেচিপি বনাইছিলোঁ কালি আপোনালোকক দেখুৱাম বুলি ভিডিঅ' কৰি ৰাখিছোঁ তো আপোনাৰ এতিয়া চাব ভিডিঅ'টো সকলোকে স্কিপ নকৰাকৈ আৰু কি হ'ল আৰু যিবিলাক নতুনকৈ আহিছে তোমালোকে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবা যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ তোমালোকে চেভ কৰিব পাৰে আৰু এইটো দেখাইছোঁ আচলতে এদিন দেখাইছিলোঁ আগতে গাজৰ এটি ৰেচিপি আৰু এতিয়া আচলতে গাজৰে দিন গাজ অনাৰ মানে ওলোৱা দিনে এনেকুৱা দিনত গাজ খাই মানুহবিলাকে আৰু খাই মানুহবিলাকে নহয় আচলতে ওলায় আৰু গাছটো খাই কেনে সঁচাকৈ ভাল লাগে মোৰ আপোনালোকৰ কেনেকুৱা লাগে নাজানো আৰু এনেধৰণে বনাই খাইছেনে সেইটো নাজানো বাৰু আৰু যিবিলাকে নাই খোৱা তেতিয়াহ'লে তোমালোকে এবাৰ বনাই চাবলৈ চেষ্টা কৰিবা আৰু চেষ্টা মানে কি আৰু বনাবলৈনো চবেই পাৰিবই নহয় জানো তো খাই চাব গৰমত সঁচাকৈ খুব ভাল লাগে আৰু গৰমত বইলটো খুবেই ভাল আৰু অকল মাছ মাংস বা গাজ বুলিয়ে নহয় যিকোনো বইল খাব পাৰে চুনো মানো তেতিয়াহ'লে বলক এজনী আমনি কৰি আছে অ উঠিব লাগে ইয়াত চাব দেই ক'ত উঠিব লাগে তাইক দেখাম মই কিমান এই দেখিছে না ক'ত উঠিব লাগে এইফালে ৰাস্তা চাই চাব লাগে তাই উঠিবা এয়া ইয়াত উঠি এনেকৈ বহি থাকিব লাগে আৰু ৰাস্তা চাইছে তাই আৰু তেতিয়াহ'লে বলক পলম নগৰ ভিডিঅ'টো আগবাঢ়ি যাম বনাই চাই থাকিব আপোনালোকে আৰু শেষত কিন্তু কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব যে ভিডিঅ'টো চাই কেনে লাগিল মচন্দৰী পাতখিনি ধুই আনিলোঁ ভালদৰে ধুই এয়া এনেদৰে ৰাখিছোঁ আৰু এইখিনি এতিয়া মই মিক্সাৰত পিচি ল'ম আৰু ইচ্ছা কৰিলে নিপিচাকৈও কিন্তু দিব পাৰি তথাপি পিচি ল'লে ভাল হয় তো মই এতিয়া মিক্সাৰত দি ল'ম আৰু ধুই মেলি আনিলোঁ এতিয়া যিহেতু আৰু আপোনালোকৰ যদি নাথাকে বজাৰতো কিনিবলৈ পোৱা যায় বজাৰতো কিনিব পাৰিব আৰু এয়া মচন্দৰীখিনি মই পিচি ল'লোঁ বেছি নহ'ল আচলতে কম হ'ল আপোনালোকে বেছি লৈ ল'ব বেছি হ'লে সোৱাদটো বেছি হয় মাছৰ ওপৰত ডিপেণ্ড কৰি কিমানটো মাছ যায় মাছ হয় মানে তো কিন্তু মোৰ অলপ কম হ'ল মচন্দৰীটো আচলতে এতিয়া গধূলি হ'ল চিঙাত অকণমান অসুবিধা পালে ময়ো চিঙা নাই পিছে মায়ে চিঙিলে মায়ে চিঙি দিলে ওচৰতে আছে ঘৰতে তো তথাপিও আপোনালোকৰ যদি বেছি থাকে বেছিকৈ দি ল'ব আৰু এয়া এতিয়া গাজ কাটি কেনে গাজখিনি মই পানীত দি দিছোঁ আৰু আপোনালোকেও এনেদৰে গাজ কাটি ধুনীয়াকৈ ধুই মেলি এয়া পানী উতলা মানে অলপ দেৰি আগতে গৰম কৰি থৈ দিয়া আছিলে এইখিনি এইটো কুকাৰ হয় কুকাৰতে মই গাজখিনি দি দিলোঁ এতিয়া গাজখিনি দিয়াৰ পিছত অলপ দেৰি আৰু উতলিবলৈ দিম এতিয়া মই দিয়াৰ পিছত অকণমান দেৰি এনেদৰে ৰাখিম কিন্তু কুকাৰৰ ঢাকনখন ভালদৰে আৰু এতিয়া উতলাৰ পিছত গাজখিনি মচন্দৰী দি দিলোঁ মই মচন্দৰী দি আকৌ পুনৰবাৰ অলপ দেৰি উতলিবলৈ দিম আচলতে যিমান দেৰি উতলাই থাকে সিমানে টেষ্ট হয় খাবলৈ কাৰণে উতলাৰ পিছতহে মই মাছটো লাহেকৈ দিম এতিয়া এয়া মই এতিয়া এয়া এইখিনি হৈ আছে একদম গ্ৰীণ গ্ৰীণ লাগিছে দেখিবলৈ অকণমান কম হ'ল মচন্দৰীটো আৰু দিয়াহেঁতেন আৰু গ্ৰীণ গ্ৰীণ লাগিলেহেঁতেন আৰু এয়া মাছখিনি মই ভালদৰে ধুই ল'লোঁ মাছখিনি ধোৱাৰ পিছত এতিয়া সেইফালে ভাজিখিনি গাজখিনি উতলি আছে উতলাৰ লগে লগে মই এই মাছখিনিক কুকাৰটোত দি দিম আৰু ইয়াত অকল নিমখ দিছোঁ দেই আৰু বেলেগ একো দিয়া নাই আদা নহৰু
উতলি আছে, উতলার লগে লগে মই এতিয়া ইয়ান মাছ দি দিছো। ওয়াও, ধুনিয়াকৈ উতলি আছে আৰু অকণমান অকণমান তেলো ওলাইছে, পিছে মাছৰ পৰাই ওলাব এতিয়া তেলবিলাক। আৰু ইয়াত অকণমান দুটা মই ভাতকেৰেলা কাটি দিলোঁ দেই, আচলতে পানী অকণমান বেছি হ'ল বুলি, আৰু মচন্দৰ অকণমান কম হ'ল বাৰু, সেইকাৰণে ভাতকেৰেলা কাটি দিলোঁ দুটা। তাৰপিছত এতিয়া মাছখিনি দিয়াৰ পিছত আকৌ উতলাই থাকিম অলপ দেৰি, এতিয়া অলপ দেৰি উতলাই থাকিম। দেখিছেনে কালাৰটো অকণ বেলেগ হৈ গ'ল, কালাৰটো চেঞ্জ হৈ গ'ল, এয়া দেখিছেনে, এতিয়া খাই টেষ্ট লাগিব। আৰু মই আদা নহৰু পেষ্ট দি দিলোঁ, আদা নহৰু পেষ্ট দিয়াৰ লগে লগে অকণমান দেৰি আৰু 2-3 মিনিট সময় ৰাখি কেনে মই গেছটো অফ কৰি দিম। আৰু এতিয়াও ৰাখিছোঁ, মই চিম কৰি কেনে ৰাখিছোঁ অকণমান দেৰি। আৰু তেতিয়াহ'লে ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আপোনালোকক, বাই বাই। ইয়াত কাজিনামা অকণমান চেপি আৰু লগতে দি দিছোঁ এডোখৰ বুট জলকীয়া। এইয়া হৈছে বুট জলকীয়া, আপোনালোকে খাব পাৰে নাই, যদি নোৱাৰে নিদিব দেই, মই হ'লে খাব পাৰোঁ দি দিছোঁ।